ছোৱালীবোৰ বৰ অভদ্ৰ হয় নহয় জানো বৰ নীলাজ হয় সেইকাৰণে এই ছমহীয়া শিশুটি আৰু বায়েকজনীয়ে ক'ব পাৰিলে যে অংকেল আমি দুজনী ঘৰত অকলেই আছোঁ মা দেউতাৰ ঘৰত নাই আমাক আহি ধৰ্ষণ নকৰে নেকি কাৰণ এই পঁচপন্ন বা ষাঠি বছৰীয়া মতা মানুহজনে জানিবই বা কি তেওঁৰ পৃথিৱীত আহিবৰ কাৰণে সময় বা কিমান হৈছে তাতকৈতো পাঁচমহীয়া বা ছমহীয়া শিশুটোৱে বেছিকৈ জানিব নহয় জানো ধৰ্ষণ কৰাটো অপৰাধ বুলি জানিও ধৰ্ষণৰ টপিকটো ওলালে একাংশৰ দাবী থাকে যে ছোৱালীয়ে চুটি কাপোৰ পিন্ধে কাৰণে ধৰ্ষণ হয় ছোৱালী দুৰ্বল হয় কাৰণে ধৰ্ষণ হয় অশিক্ষিত হয় কাৰণে ধৰ্ষণ ধৰ্ষণ হয় কিন্তু এই ক্ষেত্ৰত আপোনালোকৰ মতামত কি দিব যিজনী ছোৱালী পৃথিৱীত আহিবই মাত্ৰ ছমাহ হৈছে সেইজনী ছোৱালীয়ে মাকৰ পেটতে শিকি আহিব নেকি যে ওলাই কিনেই মই চেক্স কৰিব লাগিব যিজনীয়ে সম্পূৰ্ণৰূপে বেলেগৰ ওপৰত ভৰসা কৰে খোৱা লোৱা সকলোতে সেইজনীৰ বিষয়ে আপোনালোকৰ মন্তব্য কি থাকিব হব ছোৱালীজনীক মই জ্বৰ হোৱা দেখি পানী অকণমান সোনকালে আহি ভাত দি থৈ মই গৈছোহে কামলৈ তাৰপিছত আহি দেখিছো ছোৱালীজনী বায়েকে ফোন কৰিছে মোৰ মা আহাচোন কিবা এটা হৈছে মই লৰালৈকে আহিছো মালিকক আহি লৈ সোমাইছিলে ছোৱালীজনীক কেট কেটকে ধুবাই দিবা কান্দি মই লৈ আহিলো তাৰপৰা মাজুবত বিস্ফুটি লৈ গল ভিতৰলে লৈ গৈ পিনি ভিতৰ পিনে আকৌ তজা চজা মাৰি লৈ পেলাই তেওঁ মানে কিবা কিবি কৰিছে ছোৱালীজনীক কান্দিছিলো কৰে কিবা ইয়াতে ভাগ ঘৰত থাকে বুলি গম পাইছো তেওঁলোকৰ ছোৱালীকেইজনী মাক বাপেক নথকা পাছত শুৱাই থোৱা অৱস্থাত কামত আছিলে তাৰ পৰা আনি তেওঁ ৰুমৰ ভিতৰত সোমোৱাই লৈছে সোমোৱাই লৈ পেলাই তেওঁ সম্পূৰ্ণ উলহ হিচাপত তেওঁলোকৰ লগত এই বাচ্ছা ছোৱালীকেইজনীৰ লগত শুই আছিলে তেতিয়া বায়েকে আহি দেখি হুলস্থুল কৰিলে কৰিলে ওচৰৰ ৰাইজে আহি পেলাই উত্তৰ মাধ্যম সোধাই বান্ধি মেলি থোৱা হল কিন্তু প্ৰশাসন আহিলে গৈছে বা প্ৰশাসনক আমি অনুৰোধ কৰিছো ওচৰৰ ৰাইজে কমলাবৰীয়া গাঁৱৰ ৰাইজে যে এনেকুৱা এজন মানুহক এনেকুৱা এটা শাস্তি দিব লাগে যাতে তেওঁৰ শাস্তিটো দেখি আকৌ বেলেগ এজন মানুহে যাতে এনেকুৱা এটা কাম কৰিবলৈ আগবাঢ়ি যাবলৈ সাহস নকৰে নাম জানে নেকি মানুহজনৰ নামটো অশোক কিবা বুলি কলে চুইপাৰ অশোক বাল্মিকি আৰু গতিকে অনুৰোধ কৰিছো যোৰহাটবাসী আমাৰ ৰাইজক এছ পি চাহকো কৈছো বা মুখ্যমন্ত্ৰী ছাৰো কৈছো এনেকুৱা এটা পৰিস্থিতি মানুহক জিন্দা ৰাখিলেও তাহাঁতক এনেকুৱা এটা টাইপৰ ৰাখিব লাগে যে তাহাঁতি জিন্দা থাকিও মৰি সদায় অনুভৱ কৰে যে মই বেয়া কাম কৰাৰ কাৰণে আজি মোৰ এই অৱস্থা সেইটো ভাড়াঘৰত থকা দুগৰাকী ছোৱালী এগৰাকী আপোনাৰ ছমাহ হৈছে এগৰাকী চাৰে চাৰি বছৰ নে পাঁচ বছৰ হৈছে তেনেকুৱা এটা ঘৃণনীয় কাৰ্য কৰিছে সেই মানুহজনৰ জীয়াই থকা অধিকাৰ পৃথিৱীত আছে জানো আপোনালোককো সুধিছো কওকচোন ওলটাই মই হে গতিকে প্ৰশাসনক অনুৰোধ কৰিছো যোৱাত বাসীৰ ফালৰ পৰা এওঁক এনেকুৱা এটা শাস্তি দিয়ক যিটো শাস্তি যাতে নৱপ্ৰজন্মৰ মাজতো তেনেকুৱা এজনে কোনোবা আগবাঢ়ি যাবলৈ যাতে সাহস নকৰে বুঢ়া মানুহে সাহস নকৰে যাতে কোনেও সাহস কৰিব নোৱাৰে ব্য়ক্তিজনৰ বয়স আপোনাৰ ষাঠি বা বাষষ্ঠি বছৰ তেনেকুৱা